খুবই মনোমোহা প্রাকৃতিক সৌন্দর্য। মনোমোহা সৌন্দৰ্যৰ মাজত এটা হনুমান মন্দিৰ আছে। ফালি বৈ আহিছে কুলু কুলু চৰাইৰ এটা ধুনীয়া নদী। ইয়াতে এখন খুব সুন্দৰ বজাৰো আছে। ৰন্ধা বঢ়া পৰ্ব প্ৰায় শেষ হ'বৰ হৈছে আৰু এতিয়া হ'ব আমাৰ খোৱা পৰ্ব। আমাৰ ছাৰসকলৰ কিছু ধেমালিৰ দৃশ্য। নদীৰ দুয়োটা পাৰে কেৱল মানুহ আৰু মানুহ। ৰন্ধাই ৰান্ধিছে, খুৱাই খাইছে আৰু নচাই নাচি আছে। আৰু এতিয়া বনভোজৰ আটাইতকৈ ইম্পৰ্টেণ্ট কামটো আহি গ'ল, খোৱা পৰ্ব। এইটো মেইন নহয় জানো? আৰু শেষত আহি পৰিল আমাৰ ঘৰমুৱা যাত্ৰা। নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম। আজিলৈ বিদায়।